এটা যদি কিছুমানে বেয়াকে কৈছে যাতে অকমান মানুহে সাপোর্ট কৰক ভাষাটো যাতে শুদ্ধ হয় মোৰ কথা হয় শুদ্ধ কৰিবলৈ চেষ্টা কৰি আছো এতিয়া গাইস গুড ইভিনিং আৰু যেহেতু আজি দেৱালি হৈছো সকলো লোকে মোৰ ফালৰ পৰা হেপি দিৱালি আৰু আজি মই দুদুমনি হতৰ ঘৰতে আছো জেনেকে নিহা হতৰ ঘৰ পাহিলো আৰু যোৱা যোনটো লাষ্ট ভিডিও হেতো প্ৰ্যাংক ভিডিও আছিল তোমালোকে চাইছে আৰু এটো দেৱালি হয় যেহেতু দেৱালি ভিডিও আৰু ভিডিওটো বনাই দিছো কিন্তু মানে ভিডিওটো লেটকে আহিব তাৰ কাৰণে সৰি কারণ মানে ডেইলি ভিডিও দিবলে অকমান প্রবলেম হয়ে যায় আর আমি ইফালে বোম কিনে আনছো এক বেগ বোম লৈ আইছো আর এটা মাল গিলা মানে রোডত দিম আর বোম এটা তোমালোকক ফুটাই দেখাম টেস্ট করি ও মাই গড ইফালে জঙ্গলত মানে মাল গিলা আকো রোডত দিবলে আইছো যেহেতু রাতি অকমান স্ট্রং পাওয়ার দেখাব লাগিব ন তো গাইস ইফালে আমি ধুনিয়াকে বোম রোডত দি দিলো আর ইফালে বোম আমি পুরা একদম ধুনিয়া ধামাকা বোম লৈ আইছো স্পেশাল পুরা রাতি ভিডিও আহি আছে ধুনিয়াকে চাব আর ভিডিওটো চোৱাৰ আগতে আমি ভাবিছোঁ আম টেঙা নেমু টেঙা তিনিটা গানটো শুনিছে এই মানুহজনীৰ ওচৰলৈ যাম আৰু ভাবিছোঁ অকণমান কিবা আনকিউ ষ্টাইলত মানে সিহঁতি যিখিনি মানে গান বনাইছে আৰু মানুহে চাই ভাল পাইছে আৰু সিহঁতৰ ওচৰত গৈ পেলাইনি ডাইৰেক্ট ৰিয়েল মানে লাইভ ভিডিঅ' এটা শ্বুট কৰিম বুলি ভাবিছোঁ চ' চাই লওঁ যদি সময়টো মিলি যায় তেতিয়া সেই মানুহজনীৰ ওচৰলৈ যাম আভি হাম লোক টেষ্ট কৰেগা ইয়ে দো বোম লা ৰাও ইয়ে বোম হাম লোক ফ্ৰী চে লায়া আভি ইয়ে ফুটায়েগা ফুটায়েগা দুদুকা পকৰ মে ডাল দুঙ্গা ইয়ে আমি বস্তা ধৰিব পাৰিবনে পাৰিবনে নহয় ধক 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 মামীক বস্তা ধৰি দিব লাগে ধৰা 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 এই ধৰা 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 এই ধৰা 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 দুদু এইফালে ধৰি দিয়া তুমি পটককে এইফালে আমাৰ আইতা বহি আছে আইতা কাৰ কথা ভাবি বহি আছে দুদুমণি সোনকালে বিয়াখন পাতি দিব লাগে কেতিয়া পাতিব গ্রিনারি এরিয়া পুরা সেউজিয়া সেউজিয়া ইয়ার ফিল্ডটো লয়ে মানে ভাল লাগিব আর গাইস আমি আম টেঙা তিনিটা লেবু টেঙা তিনিটা ইহতরে ঘরলে বেশি দূর নাই কিয়া মানে পালু ইয়া হেত ঘর তো আম টেঙা তিনিটা লেবু টেঙা নে নেমু টেঙা না জানো তো হেত ঘর পালুহি আর তুলেকে হেত পুরা লাইভ পুরা একদম মানে উল্টা পুল্টা কোয়েশ্চন কইবা দি মানে জি মানে পুরা উল্টা পুল্টা পুরা কোয়েশ্চন কইবা লাগিব আজি প্রখার খা কোনফালে যায় খুঁজিল সদা ফুলি আছে আমি মানে প্ৰেং কৰিম মানে দুদু কি বুলি ক'বা পুলিচ মানে পুলিচ বনাব দুদু হা দি চাম মানে আৰু গাইজ আমি মানে অকণমান চবেই মানে নিজৰ এটা ষ্টাইলত যায় ন আমি মানে এটা আনকিউ ষ্টাইলত মানে আম টেঙা নেমু টেঙা ঘৰলৈ আহিছোঁ মোক ছাৰ বুলি মাতিব লাগে ৰেচপেক্ট নাজানানি ছোৱালী নে ল'ৰা হয় ছোৱালী কাৰ হয় ল'ৰাটো কাৰ হয় ছোৱালীজনী আচ্ছা তোমাৰ দিদি আচ্ছা
ভালকে অসমীয়াটো নাজানে নেকি কবলে পাৰা ন ঠিক আছে বঢ়িয়া পঢ়ি আছা ন কোন ক্লাছত পঢ়ি আছা ফাইভত আচ্ছা ভালকে পঢ়া তোকে আমি লৈ যাব স্যাৰ আমাৰ ঘৰতে যাবি হয় স্যাৰ আপোনাৰ বাচ্চাটো ইমানটো হৈছে নহয় জানো হয় আপোনাৰ বাচ্চাটো ল'ৰা নে ছোৱালী আছিলে হেৰি নাথাকিব নহয় জংগল টংগল বহুত জাবৰ আছে ইয়াত গম পাইছা না এয়া কেঁচা দি যাবিলাক ওলাই যায় ডাঙৰ বিলাকে পেলাব পাৰো সেইবিলাকতো নাথাকে সেয়া আহি গ'ল এতিয়া আৰু টেনচন নাই ঐ তুমি পুলিচলৈ ভয় কৰা নে নকৰা পুলিচলৈ ভয় কৰা নে নকৰা পুলিচলৈ ভয় কৰা নে নকৰা নকৰা এইটো ওচৰত আছে পুলিচজন ভয় লাগে নাই হে জ্যেষ্ঠতা হ'লে ভয় লাগিলে এটা নেকি এই যোৰহাটৰ পৰা আহিছে ছাৰ এজন এই আহিলে বোলে আপোনালোকক চাই বোলে তোমাৰ কিমান হৈছে এতিয়া নাই মা এইটো গম পাইছা নে কিহৰ নাই হোৱা যাব লাগিব বহাগত যেতিয়া বিয়া পাতিম চব যাব লাগিব আপুনি নিমন্ত্ৰণ দিলেহে যাম আমি এনেইতো যাব নোৱাৰো নাই নাই মাতিম মাতিম এই পুলিচ চলিচলে ভয় লাগে নেকি পুলিচলৈ ভয় লাগে এই যে ওচৰ এছ আই আছে যে ভয় নালাগে নেকি ড্ৰেছ পিন্ধা নাই যে সেইটো কাৰণে ভয় কৰা নাই ড্ৰেছ চেছ পিন্ধা নাই যে যোৰহাট নহয় মোৰ ছাৰে অকণ কয় এই নালাগে ইয়াত অকণ এনেই কৰিলে ছাৰে চাব সেইটোৱে অকণ এনে গাই দিব ছাৰ তাৰপিছত যাবগে আপুনি ধৰিলে যাওক গে ই বজায় ন আপোনাৰ কাম কৰিছে গম পায় নহয় বহুত কষ্ট কৰো আৰু এনে মানে আপোনালোকৰ এতিয়া কাম চলি আছে ন সেইটো মানে ক্ষতি কৰিব নালাগে ছাৰক এটা খুনাই দিয়ক লৈছে যাব সেইটো কাৰণে টাইমটো এনে লষ্ট কৰিব নালাগে মই যোৰহাট বৰ্তমান আপোনাৰ ঘৰ ক'ত ইয়াতে না আৰু ইয়াত নহয় মোৰ যোৰহাট যোৰহাট এটা সেই তাতে ঘৰ যোৰহাটতে অঁ আচ্ছা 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 ভাইটিৰ লগত কেনেকৈ অলপ গতিকে ভাইটিং মই তোমাৰ মোৰ মেনেজাৰটোৱে কণ্টেক্ট কৰিছিলে আচ্ছা আচ্ছা অঁ ছাৰ আপুনি এতিয়া ওচৰত এনেকুৱা বজোৱা লাগিব আপোনাৰ কেনেকুৱা লাগি আছে তেওঁ এতিয়া লাইভত মানে ফিল্ডত নহ'ব আপুনি গাব নে কি আপুনি মই নাগাওঁ তুমি গাবা এই আপুনি নাগায় তুমি গাই দিবা হে ভিতৰত লওঁ নেকি ন ক'ত ভিতৰত পাৰে বলক কওক ছাৰ চ' গাইছ আমি ফাইনেলি আম টেঙা আৰু নেমু টেঙা যোনে গান গাইছিলে বাইদেউক লগ পাই গ'লোঁ আৰু এতিয়া ধুনীয়াকৈ আমাক লাইভত গান গাই শুনাব মানে
দদমনি তো আগতে আহিছে মই আহিছো এ আপোনাক লৈ আহিব লগা হল কানে তাকে মই আহিলো বলে চাই যাও কেনেবকে গান গায় আ গানটো এবাৰ শুনি ফিল লৈ চাও তোমালোককে এবাৰ গানটো শুনাছা মই অলপ নাচি চাও আৰু মানে অসমে গাব হে খুদ গা গৈ যা তুমি নাচিবি আৰু অকণ এ স্যার আপোনাক নাচাব আনিছো মই নাচাব তুমি নাচি দিয়া গানটো লগত হল আপুনি নাচি Am tenga tini ta, nimu tenga tini ta. Usorote biya diso no koriba sinta. Am tenga tini ta, nimu tenga tini ta. Nimu tenga buhiya বাইদেউ এতিয়া এবাৰ বেলেগ এটা খুনি থাকে এখন বহুত ভাইৰেল হৈ আছে এবাৰ বেলেগ চাহ কিবা শুনিব নেকি নতুন এটা শুনো মানে নতুন আন গম যোনটো আগতে শুনোৱা নাই মানে বেলেগক নতুন কি শুনাব এবাৰ জেগাই জেগাই বহিছে নেমু টেঙা খাগর পানি লনিয়া বন্টি তুমি দুনিয়া হলে নহব লিখাপড়া লাগিব কিবা কব নেকি ভাল লাগিল ভাল লাগিছে ঠিকে আছে বাৰু ভাল লাগিল খালি অকণমান আমাৰ অসমীয়া ভাষাটো মানে অকণমান ইম্প্ৰুভ হ'ব লাগে আৰু এইটো শিকিব লাগে ভাল এইটো শিকি আছো মই এতিয়া অনেক চেষ্টা কৰি অনেক শিকিছো বহুত বহুত এতিয়া হৈছে আগতে এনেকুৱা হোৱা নাছিলো আম টেঙা নেমু টেঙা নকোৱাতে লেমু টেঙা কৈছিলো আম টেঙা নেমু টেঙা মই ভাষাটো আগতে বুজি নাপাওঁ এতিয়া অলপ অলপ বুজি পাইছো কোনটো কি কোৱা আম টেঙাটো আম টেঙা নেমু টেঙা কে লেমু টেঙা মই কওঁ লেমু টেঙা আপোনাৰ ভাষাটো কৈছে এতিয়া মানুহে যেনেকে যদি ভাল পাইছে হাঁহিছে কিছুমানে যদি বেয়া পাইছে তেতিয়া ভাষাটো মানে যদি শুদ্ধ হয় তেতিয়া আৰু ভাল পাব মানে তাকে চেষ্টা কৰি ল'ব লাগে আৰু যিমানখিনি পাৰে আমাৰ অসমীয়া ভাষাটো মানে চেষ্টা কৰোঁ তাৰপিছত আকৌ আহিম ভালকে ধুনীয়াকে আমি তাকে অসমীয়া ভাষাটো খালি অকণমান এই মানে ছাৰ কি কয় যোৰহাটত থাকে মানে তাৰপিছত আমাৰ এইফালে ছুটি আজি ছুটি আছে যে হা মানে আজি ছুটি আছে মানে ঘূৰি কালি আহিছে মানে সন্ধিয়াকে তাৰপিছত ইয়াত আহিলে কৈছে বোলে তাৰপিছত মোক ক'লে চাওঁ যে কৈছে ঘূৰি আহোঁগৈ বুলি ক'লে আপোনালোকে ইয়ালৈ চাওঁগৈ বুলি কৈছে মানে গোৱা সেইটো কাৰণে লৈ আহিছোঁ মানে ঠিক আছে গৈ থাকো ন এতিয়া আপুনি শুনিবনে নাযাব এই কামো কৰিছে নহয় তাকে আপোনালোক কামৰ পৰা আহিছে ভাগৰে জগৰে কষ্টত এতিয়া গাই মেলি দিলে ভাল লাগিলে এতিয়া গৈ থাকো আৰু মানুহ
Gue sih gak belum halke, gue mau ekonomi apa kado, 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 gue